नमस्कार मैं इस्माइल और आपनालोकर माजत आज दिन केबाटाओ गुरुत्वपूर्ण खबर कथा आलोचना करिम गतिके भिडिओटो सम्पूर्णके चाइ थाकिब आरु जदि प्रथमबार आपुनि एइ चेनेलटोत आहिछे चेनेलटो साबस्क्राइब करार लगते भिडिओटोत लाइक करिब आहक आमि आजिर खबर केटा जानिलो आजि शिक्षक दिवस किन्तु शिक्षक दिवसर दिनाइ एतिया व्यक्तिगत विद्यालयर शिक्षकर आर्थिक साहाय्य प्रदानर दाबित तीन घंटिया जोरा अवस्थान धर्मगत करिछे आरु এই ধর্মগত কিয় কৰিছে ইয়া আপোনালোকৰ মাজত জনাম শিক্ষক দিবসৰ দিনা প্ৰতিবাদত নামিল ব্যক্তিগত বিদ্যালয়ৰ শিক্ষক কৰ্মচাৰীসকল আৰু ইয়া ঘটনাটো হৈছে নলবাৰীত নলবাৰীত নামিল শিক্ষক আৰু বিদ্যালয়ৰ পৰিৱৰ্তে ৰাজপথত প্ৰতিবাদত নামিল শিক্ষকসকল লকডাউনৰ বাবে বিগত প্ৰায় ছমাহ ধৰি বন্ধ হৈ আছে বিদ্যালয় सरकारी शिक्षानुष्ठान कर्मरत शिक्षागुरुसकले निजर माहिली वेतन पाए थकार विपरीते व्यक्तिगत खंडर विद्यालयर शिक्षकसकले विगत छमाह धरि निजर प्राप्य वेतनर पर वंचित हबलगा हैछे आर्थिकभावे जुरुला एइ सकल शिक्षागुरुए एक भाबिब नोवारा जीवन अतिबाहित करिबलगिया हैछे तार कारणे सरकारे चिंता करिछेने সেয়া এই বেতন বঞ্চিত শিক্ষাগুৰুসকলে আজি শিক্ষক দিৱসৰ দিনাই চৰকাৰৰ পৰা বিশেষ সাহায্য বিচাৰি এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে নলবাৰী মৰুৱাত কেইবাখনো ব্যক্তিগত বিদ্যালয়ৰ শিক্ষকে এইদৰে আজি প্ৰতিবাদ সাব্যস্ত কৰিছে কিয়নো চৰকাৰী বিদ্যালয়ৰ চাকৰিয়ালসকলে দৰমহা পোৱাৰ বিপৰীতে ব্যক্তিগত খণ্ডৰ এইসকল কৰ্মচাৰীয়ে শিক্ষকসকলে বেতন নোপোৱাৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হৈছে আৰু দ্বিতীয় নম্বৰ খবৰটো হৈছে কংগ্ৰেছৰ ফালৰ পৰা প্ৰদান কৰিছে এই গুৰুত্বপূৰ্ণ খবৰ আৰু 2021 চনত কংগ্ৰেছ ক্ষমতালৈ আহিলে দৰিদ্ৰ পৰিয়ালক দিব পাৰে দিব মাহিলী 7500 টকা আৰু এই মন্তব্য কৰিছে ৰিপুণ বৰে আৰু বিজেপি চৰকাৰে এই আঁচনিৰ যোগেদি অসমীয়া মানুহৰ মানদণ্ড মাত্ৰ 830 টকালৈ নমাই অনাটো দুৰ্ভাগ্যজনক আৰু হাস্যকৰ বুলি উল্লেখ কৰি ৰিপুণ বৰাই কয় ই ৰাইজক আভুৱা ভৰাৰ বাদে একো নকৰে আৰু কৰোণা আৰু লকডাউনে অসমৰ প্ৰতিটো পৰিয়ালক বিধ্বস্ত কৰিছে অৰ্থনৈতিক ক্ষতি সাধন কৰিছে একাংশ মহিলাক মাহিলী 830 টকাকৈ দি বিজেপি চৰকাৰে চৰম অপমান কৰিছে বুলি মন্তব্য কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই লগতে বিজেপি চৰকাৰৰ কাৰ্যকালৰ শেষৰ সময়ছোৱাত নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অৰুণোদয় আঁচনি ঘোষণা কৰাৰ কথাই চৰকাৰৰ নিৰ্বাচন কেন্দ্ৰিক আৰু বুথ লাভৰ অংক প্ৰতিফলিত কৰে বুলি মন্তব্য কৰিছে ৰিপুণ বৰাই আৰু আন এটা খবৰ হৈছে এইবাৰ অখিল গগৈৰ ঘৰত উপস্থিত হৈছে বহুত কেইজন মানুহ আৰু লগতে আৰু অখিল গগৈক এবাৰ সাহায্য প্ৰদান কৰিছে অখিল গগৈৰ মাতৃৰ কাষত এবাৰ প্ৰাক্তন বিধায়ক ৰাণা গোস্বামী উপস্থিত হৈছে আৰু আৰ্থিক সাহায্য প্ৰদান কৰিছে অখিল গগৈৰ পৰিয়ালক আৰু কাৰাবন্দী কৃষক নেতা অখিল গগৈৰ মাতৃৰ কাষত কংগ্ৰেছৰ প্ৰাক্তন বিধায়ক ৰাণা গোস্বামী উপস্থিত হৈছে আৰু কৃষক নেতা গৰাকীৰ ইয়াত চেলেংহাট লুখুৰাখন গাঁৱত আজি বিয়লি ভাৰতীয় জাতীয় কংগ্ৰেছৰ সম্পাদক তথা যোৰহাট বিধানসভা সমষ্টিৰ প্ৰাক্তন বিধায়ক ৰাণা গোস্বামী উপস্থিত হয় আৰু লগতে বিধায়কগৰাকীয়ে অখিল গগৈৰ মাতৃ প্ৰিয়তা গগৈৰ স্বাস্থ্যৰ বুজ লোৱাৰ লগতে 20,000 টকাৰ এখন চেক প্ৰদান কৰে অখিল গগৈৰ মাতৃ আৰু লগতে প্ৰাক্তন বিধায়কগৰাকীয়ে এই ধন ৰাখি নিজৰ পৰিয়ালৰ তৰফৰ পৰা অখিল গগৈৰ মাতৃক প্ৰদান কৰা বুলি প্ৰকাশ কৰিছে আনহাতে বিধায়কগৰাকীয়ে সাংবাদিকৰ সন্মুখত লগতে কয় যে অখিল গগৈৰ লগত বিজেপি চৰকাৰে চৰম অন্যায় কৰিছে আৰু কংগ্ৰেছ চৰকাৰৰ শাসনকালতো অখিল গগৈ ৰাজ্যৰ স্বাৰ্থত প্ৰতিবাদ কৰিছিল কিন্তু বিজেপি চৰকাৰৰ দৰে কংগ্ৰেছ চৰকাৰে ইটোৰ পিছত সিটো গোচৰ জাপি দি ষড়যন্ত্ৰমূলকভাৱে দীৰ্ঘদিন এনেধৰণে কাৰাবন্দী কৰি ৰখা নাছিল কৃষক নেতাগৰাকীক প্ৰাক্তন বিধায়কগৰাকীয়ে অখিল গগৈক শীঘ্ৰে কাৰাগাৰৰ পৰা মুকলি কৰি দিবলৈ চৰকাৰৰ ওপৰত ওচৰত দাবী জনাইছে আৰু প্ৰাক্তন বিধায়কগৰাকীয়ে জাতি দ্ৰোহী বিজেপি চৰকাৰক শাসনৰ গাদীৰ পৰা উৎখাত কৰাৰ বাবে আৰু লগতে কৰা স্বাৰ্থতে AIUDFৰ এপৰ ফালৰ পৰা লগতে আন দলসমূহৰ লগতো মহাজোঁট বন্ধনৰ প্ৰয়োজন বুলি ব্যক্ত কৰিছে আজি কংগ্ৰেছ নেতাগৰাকীৰ সৈতে যুৱ কংগ্ৰেছৰ কেইবাগৰাকীও বিষয়ববীয়া সংগ লৈছে আৰু আজি শিক্ষানীতিয়ে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে বিজ্ঞান আৰু গণিতক বাদ দি সকলো বিষয় পঢ়িব পাৰিব মাতৃভাষাত নতুন শিক্ষানীতিয়ে জীয়াই ৰাখিব মাতৃভাষা শিক্ষক দিৱসৰ দিনা এই মন্তব্য কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি যিহেতু শিক্ষক দিৱস আজি সমগ্ৰ দেশে শ্ৰদ্ধা নিবেদন কৰিছে শিক্ষাগুৰুৰ প্ৰতি
আৰু এই মুহূৰ্তত জনাইছে এটা গুৰুত্বপূৰ্ণ খবৰ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে বিজ্ঞান আৰু গণিতক বাদ দি সকলো বিষয় পঢ়িব পাৰিব মাতৃভাষাত, আৰু এই কথাটো জনাইছে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু আজি গুৱাহাটী মহানগৰী শংকৰদেৱ কলাক্ষেত্ৰৰ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত কেন্দ্ৰীয়ভাৱে অনুষ্ঠিত কৰা হয় শিক্ষক দিৱসৰ কাৰ্যসূচী। আৰু আজিৰ দিনটোত ৰাজ্যৰ মনোনীত কৃতি শিক্ষকসকলক বঁটা প্ৰদান কৰা হৈছে। আৰু অনুষ্ঠানত উপস্থিত থাকে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে গুৰু শিষ্যৰ মাজৰ সম্পৰ্ক আদৰ্শক জীয়াই ৰাখিব লাগিব আৰু শিক্ষাগুৰুৰ মাজত পৰম ব্ৰহ্মাৰ ছবি দেখোঁ। আজি গুৰু আদিগুৰু হিচাপে পিতৃৰ ছবি দেখা পাওঁ, ঠিক তেনেদৰে শিক্ষা গুৰুৰ মাজতো ভগৱান পোৱা যায়। প্ৰাচীন কালৰ পৰা গুৰুক সুধি ইয়াত উল্লেখ কৰা আছে সুকীয়া মৰ্যাদা প্ৰদান কৰি ৰখা হৈছে। ভাৰতৰ শিক্ষা ব্যৱস্থাত গুৰু শিষ্যই এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে বুলি উল্লেখ কৰিছে। আৰু লগতে ইয়াত নতুন শিক্ষা সন্দৰ্ভতো মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বহুত কথা উল্লেখ কৰিছে। নতুন শিক্ষাৰ কাম ইয়াত উল্লেখ কৰিছে যে পবিত্ৰ শিক্ষক দিৱসৰ দিনাৰ পৰা আৰম্ভ কৰা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। নৱম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে পাঠ্যক্ৰম ছাত্ৰ ছাত্ৰীয়ে নতুন শিক্ষানীতিৰ জৰিয়তে একেলগে পঢ়িব পাৰিব। ৰাষ্ট্ৰীয় শিক্ষানীতিৰ জৰিয়তে ভাষা সংস্কৃতিয়ে প্ৰাণ পাই উঠিব বুলি মন্তব্য কৰিছে।